নাজিয়াখাত টোল গেটৰ বিৰুদ্ধে ডিমৰিয়াৰ বিভিন্ন দল সংগঠনে উমৈহতীয়াভাৱে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছে, কিন্তু এই আন্দোলনৰ প্ৰতি চৰকাৰে সদিচ্ছা প্ৰকাশ কৰা নাই আৰু টোল গেট কৰ্তৃপক্ষও এই টোল গেটখন বন্ধ কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। দীৰ্ঘদিনীয়া আলোচনা আৰু দীৰ্ঘদিনীয়া আন্দোলনৰ পিছত যোৱা 22 মাৰ্চত সংসদৰ মজিয়াত নীতিন গাডকাৰী ডাঙৰীয়াই অবৈধ টোল গেটসমূহ বন্ধ কৰাৰ প্ৰসংগ উল্লেখ কৰিছিলে আৰু যিসমূহ টোল গেটৰ দূৰত্ব এখন টোল গেটৰ পৰা আন এখন টোল গেটৰ দূৰত্ব 60 কিলোমিটাৰ নহয় সেইসমূহ টোল গেট বন্ধ কৰিবলৈ তেওঁ ব্যৱস্থা গ্ৰহণ কৰিব বুলি কৈছিলে। আৰু এই সন্দৰ্ভত আমি সৰজমিন তদন্ত কৰি দেখিলোঁ যে নাজিয়াখাত টোল গেটৰ পৰা বনিহাটৰ টোল গেটৰ দূৰত্ব মাত্ৰ 22 কিলোমিটাৰ, নাজিয়াখাত টোল গেটৰ পৰা মদনপুৰ টোল গেটৰ দূৰত্ব মাত্ৰ 57 কিলোমিটাৰ। ইয়াৰ উপৰি যিসমূহ স্থানত টোল গেট স্থাপন কৰা হয় সেই স্থানৰ আশে পাশে শিক্ষানুষ্ঠান বা তেনেধৰণৰ আনুষংগিক অনুষ্ঠান থাকিব নালাগে, কিন্তু এই নাজিয়াখাত টোল গেটৰ ওচৰতে 2খনকৈ শিক্ষানুষ্ঠান আছে যি টোল গেটে বা টোল গেটৰ যানজঁটে এই শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীক বাৰুকৈ প্ৰভাৱান্বিত কৰিছে। তাৰোপৰি যি স্থানত গুৱাহাটী মহানগৰৰ সীমা শেষ হয় তাৰ পৰা নাজিয়াখাত টোল গেটৰ দূৰত্ব 15 কিলোমিটাৰ নহয়, অৰ্থাৎ গুৱাহাটী মহানগৰৰ পৰিসীমাৰ এলেকাৰ ভিতৰত এই টোল গেটখন স্থাপন কৰা হৈছে। গতিকে এই কথাটোক আমি বিৰোধিতা কৰিছোঁ আৰু এইখন টোল গেট বন্ধ কৰিবলৈ আমি বাৰম্বাৰ দাবী উত্থাপন কৰিছোঁ। চৰকাৰে এই ক্ষেত্ৰত বিশেষ সদিচ্ছা প্ৰকাশ নকৰাৰ বাবে পুনৰবাৰ আমি টোল গেটৰ বিৰুদ্ধে আন্দোলন কৰিবলৈ আমি চিন্তা চৰ্চা কৰিছোঁ। ইতিমধ্যে যোৱাকালি আমাৰ সৰ্বদলীয় সভা ডিমৰিয়াৰ সকলো ৰাজনৈতিক আৰু অৰাজনৈতিক দল সংগঠনক নিমন্ত্ৰণ জনাই এখন সৰ্বদলীয় সভা আহ্বান কৰাইছিল আৰু সৰ্বদলীয় সভাত কিছু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু সিদ্ধান্তসমূহ আমি সংবাদ মাধ্যমৰ যোগেৰে আজি আমি ৰাইজক অৱগত কৰিব বিচাৰিছোঁ আৰু সেইকাৰণে এই সংবাদ মেল যোগে আমি এই বিষয়সমূহ অৱগত কৰিব বিচাৰিছোঁ। আমি অহা 31 মাৰ্চৰ পৰা ধাৰাবাহিকভাৱে এমাহজোৰা আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে নিশ্চয় অৱগত যে এই টোল গেটখনে বিভিন্ন সমস্যাৰ সৃষ্টি কৰিছে। প্ৰধানতঃ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে যিসমূহ স্কুল বাছেৰে বিদ্যালয়লৈ যায় সেই স্কুল বাছসমূহক 12,000 টকাকৈ এই টোল গেট কৰ্তৃপক্ষই দাবী কৰিছে, যাৰ ফলত এতিয়া বাছ পৰিচালকসকলে ছাত্ৰ ছাত্ৰীৰ পৰা অতিৰিক্ত কৰ গ্ৰহণ কৰিবলৈ যত্নপৰ হৈছে আৰু সেইবাবে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এই বাছসমূহেৰে বিদ্যালয়লৈ যায় সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে অহা 31 মাৰ্চত একেলগে সমবেত হয়। প্ৰায় 1,000 ছাত্ৰ ছাত্ৰীয়ে ৰাজহুৱা স্থানত সমবেত হৈ প্ৰতিবাদ সাব্যস্ত কৰিব। 2 এপ্ৰিলত পৰা গণস্বাক্ষৰ অভিযান আৰম্ভ হ'ব আৰু এই গণস্বাক্ষৰ অভিযান এমাহজোৰা চলিব। আমি চিন্তা চৰ্চা কৰিছোঁ যে প্ৰায় 1,00,000 স্বাক্ষৰ গ্ৰহণ কৰি সেই দাবী পত্ৰ বা সেই স্মাৰকপত্ৰ আমি অসমৰ মুখ্যমন্ত্ৰী, অসমৰ ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীক দিল্লী আৰু দিছপুৰলৈ গৈ এইসমূহ পত্ৰ প্ৰেৰণ কৰা হ'ব, স্মাৰকপত্ৰ প্ৰদান কৰা হ'ব। আমি আন কেইবাটাও সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে। প্ৰত্যেকটো দল সংগঠনে যিসকলে টোল গেটৰ বিৰোধিতা কৰিছে তেওঁলোকে নিজাববীয়াকৈ অহা 4 তাৰিখৰ পৰা ৰাজহুৱা স্থানত সমবেত হৈ এই টোল গেটৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব। ইতিমধ্যে আমি আন এটা প্ৰস্তাৱ লৈছোঁ যে বিহু সমিতিসমূহক আমি এই টোল গেটৰ বিৰুদ্ধে প্ৰতীকী প্ৰতিবাদ কৰিবলৈ আমি আহ্বান জনাইছিলোঁ। ইতিমধ্যে বহু বিহু সমিতিয়ে আমাক এই আহ্বানৰ প্ৰতি সহযোগিতা সঁহাৰি আগবঢ়াইছে আৰু সহযোগিতা আগবঢ়াব বুলি তেওঁলোকে ইতিমধ্যে আমাক জনাইছে। গতিকে প্ৰত্যেকখন বিহু সমিতিক আমি উমৈহতীয়াভাৱে সকলো দল সংগঠনে এখন পত্ৰ প্ৰেৰণ কৰিম আৰু প্ৰত্যেকখন বিহু সন্মিলনীয়ে তেওঁলোকৰ নিজৰ নিজৰ বিহু উদযাপনৰ দিনসমূহত এই টোল গেটক লৈ পেলাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব, প্ৰতীকীভাৱে হ'লেও প্ৰতিবাদ সাব্যস্ত কৰিব, তেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু বিহু সামৰণি হোৱাৰ পিছতেই বা ৰঙালী বিহুৰ মূল 7 বিহু শেষ হোৱাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ বা ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ এনেধৰণৰ প্ৰতিবাদ আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আমি চিন্তা চৰ্চা কৰিছোঁ আৰু অহা 31 তাৰিখৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচী এমাহজোৰা চলিব। সমগ্ৰ এপ্ৰিল মাহটোত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব আৰু আপোনালোকৰ সুবিধাৰ বাবে বা ডিমৰিয়াবাসী ৰাইজৰ সুবিধাৰ বাবে অসম চৰকাৰৰ পৰিবহণ বিভাগে ডিমৰিয়ালৈ 2টাকৈ চিটিবাছৰ পথ মুকলি কৰি দিছিলে। খেতিৰ পৰা এই চিটিবাছসমূহ চলিব বুলি ইতিমধ্যে পৰিবহণ বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিছিলে, কিন্তু এতিয়া 6খনকৈ চিটিবাছে পাৰ্মিট লোৱাৰ পিছতো কেৱল টোল গেটৰ বাবে প্ৰত্যেকবাৰত তেওঁলোকে 590 টকাকৈ দিবলগীয়া হোৱাৰ বাবে
এই চিটি বাছসমূহ ইতিমধ্যে চলিব পৰা নাই। গতিকে চিটি বাছসমূহ চলিলে ডিমৰিয়ালৈ যিসমূহ মানুহে অহা যোৱাক প্ৰতিদিনে অহা যোৱা কৰে তেওঁলোকৰ যথেষ্ট সুবিধা হ'লহেঁতেন, কাৰণ গুৱাহাটী মহানগৰীলৈ যাবলৈ অতি কম খৰচত চিটি বাছসমূহেৰে অহা যোৱা কৰিব পাৰিলেহেঁতেন। আৰু যিসমূহ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে টিউচনৰ বাবে সন্ধিয়াৰ ভাগত গুৱাহাটীলৈ যায়, যিসময় পঢ়িবলৈ গুৱাহাটীৰ বাবে প্ৰতিদিনে গুৱাহাটীলৈ যায়, তেওঁলোকৰো অহা যোৱাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হয়। গতিকে আমাৰ ডিমৰিয়াবাসীৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি সঁহাৰি যোগাই অসম চৰকাৰ পৰিবহণ বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছিল, কিন্তু টোলগেটৰ বাবেই এই সমস্যাটো সমাধান হোৱা নাই আৰু এক জটিল সমস্যাৰ ফালে এই বিষয়টোৱে গা কৰি উঠিছে। ইয়াৰোপৰি বহু ব্যক্তিয়ে যিসকলে ডিমৰিয়াত প্ৰতিদিনে চাকৰি সূত্ৰে ডিমৰিয়ালৈ আহে তেওঁলোকক ইতিমধ্যে এই টোলগেটখনে যথেষ্ট সমস্যাৰ সন্মুখীন কৰাইছে। বহু ব্যক্তিয়ে ইয়াৰ পৰা বদলি হৈ যাবলৈ ইতিমধ্যে আবেদন জনাইছে। গতিকে এই সমস্যাসমূহ গা কৰি উঠিলে ডিমৰিয়াৰ শিক্ষাখণ্ড, স্বাস্থ্যখণ্ডকে ধৰি বহু বিষয়ত আমি সমস্যাৰ সন্মুখীন হ'ম। গতিকে টোলগেটখন অনতিবিলম্বে বন্ধ কৰাৰ বাবে সমগ্ৰ ডিমৰিয়াবাসীয়ে ইতিমধ্যে যোজা চলাইছে আৰু ডিমৰিয়াবাসী সচেতন হৈ উঠিছে। আমি সকলো ব্যক্তিক একেলগে সমবেত হৈ এই টোলগেট বন্ধ কৰাৰ বাবে প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমি আহ্বান জনাইছোঁ। আমি ডিমৰিয়াৰ বিভিন্ন দল, সংগঠন, ৰাজনৈতিক অৰাজনৈতিক সকলোৱে কালি বহি পেলাই আমি আলোচনা এটা কৰিলোঁ, বিভিন্ন প্ৰস্তাৱ লৈছোঁ। এই আলোচনাটো কৰাৰ কাৰণে এটা ইয়াত এটা আমাৰ এটা ইচ্ছা এটা তাত প্ৰকাশ পাইছে। কথাটো হ'ল কি, যেতিয়া 22 তাৰিখে মাননীয় ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰী নীতিন গাডকাৰীয়ে ঘোষণা কৰিলে 3 মাহৰ ভিতৰত গোটেইবোৰ অবৈধ গেট বন্ধ হ'ব লাগিব। গতিকে এতিয়া আমি আন্দোলনটো তীব্ৰ এইকাৰণেই কৰিব বিচাৰিছোঁ যে এই আন্দোলন আমাৰ চলি থাকিব, যে অতি তীব্ৰ কৰিলে কি হ'ব, 3 মাহৰ ভিতৰত তেওঁলোকে বন্ধ কৰিব লাগিব, নহ'লে এই 3 মাহো গেটখন তেওঁলোকে খুলি থ'ব। আৰু হয়তো বিভিন্ন অজুহাত দেখায়, যিহেতু এই গেটকেইখনত বিভিন্ন শক্তিশালী ৰাজনৈতিক নেতাৰ ইয়াতে হেৰি আছে, আশীৰ্বাদ আছে, গতিকে তেওঁলোকে এইখন গেট হয়তো তেওঁলোকে বন্ধ নকৰিবও পাৰে। গতিকে আমি ৰাইজৰ মাজত এটা বাৰ্তা আৰু এটা মানে আমি সজাগতা আনিব বিচাৰিছোঁ যে অবৈধ চাৰিফালৰ পৰা জ্যামিতিকভাৱে গোলকীয় পৰিধিৰ ফালৰ পৰা দূৰত্বৰ যিটো জ্যামিতিক যিটো তেওঁলোকে NHI যিটো নিয়ম, সেইমতে ইয়াৰ চাৰিওকোণে তিনিওকোণে যিবোৰ গেট আছে গোটেইবোৰ অবৈধ। মানে কি, আমি যদি এণ্টেংগেল কৰোঁ সোণাপুৰখন, টোলগেট মদনপুৰ, টোলগেট মেঘালয়া, টোলগেট ৰহা, এনেকৈ এণ্টেংগেল কৰিলে এই 4খন গেট এইখিনি ঠাইত হ'বই নোৱাৰে তাৰমানে। গতিকে এইটো সম্পূৰ্ণ উঠাই যাবলৈ ইলিগেল হয়। গতিকে আমি এটা সুবিধা পাইছোঁ, ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰীজনে তেওঁ সদিচ্ছা প্ৰকাশ কৰিছে, ভাৰতবৰ্ষত যিমানবোৰ অবৈধ গেট আছে অতি সোনকালে 3 মাহৰ ভিতৰত উঠাই দিব লাগিব। গতিকে মাননীয় মুখ্যমন্ত্ৰী আৰু চন্দ্ৰমোহন পাটোৱাৰীক আমি অনুৰোধ জনাওঁ যে আপোনালোকে নজিৰ সৃষ্টি কৰক। প্ৰথমতে যিহেতু আইনখন পাছ হ'লেই, এইখন আইন ৰাষ্ট্ৰপতিৰ ওচৰত যাব, গোটেই লগে লগে এইখিনি সংশোধন হ'ব। গতিকে তেওঁলোকে অতি সোনকালে এই 3 মাহৰ ভিতৰত তেওঁলোকে গেটখন বন্ধ কৰি দিব লাগিব। আমি বিচৰা নাই 3 মাহ ৰখিবৰ কাৰণে, কি আছে, কালিৰ পৰাই বন্ধ কৰক গেটখন, যিহেতু আইনটো পাছ হৈছে কালিৰ পৰাই বন্ধ কৰক। আৰু তাত আৰু এটা কথা আমাৰ কথা আছে, আমাৰ দিব্যজ্যোতি মহোদয়ে কৈছে যে স্বাক্ষৰ অভিযানটো, এই স্বাক্ষৰ অভিযানটো আমি বিভিন্ন গাঁৱৰ চুকে কোণে কৰিম, কাৰণ ই প্ৰভাৱটো চুকে কোণে বিভিন্ন দুখীয়া দৰিদ্ৰ সকলোৰ ওপৰত পেলাইছে। গতিকে সকলোৱে ইয়াতে এটা আহ্বান আমাৰ ৰাইজলৈ যে আপোনালোকে ভাবিব নালাগে যে মোৰ গাড়ী নাই, মোৰ বাহন নাই, গতিকে মই ইয়াত স্বাক্ষৰ কৰি কি আছে, নহয়। পৰোক্ষভাৱে আপুনি কিন্তু বিভিন্ন খাদ্য সামগ্ৰী, ঔষধৰ পৰা আদি কৰি বজাৰ সমাৰত গোটেইবোৰত আপুনি পইচা ধন দি থাকিব লগা হৈছে। হা, আপুনি ইয়াত এখন যদি চাইকেলো কিনিব লগা হয় তাতো সেই পইচাটো সোমাই আছে। গতিকে সকলোৰে এটা দায়িত্ব আছে, আপোনালোকে স্বাক্ষৰ অভিযানত সহযোগ কৰক, গাঁৱে গাঁৱে আমাৰ মানুহ যাব তাতে কৰক, বা আমি নিৰ্মাণকৰ তিনিআলিত এই ৰাজহুৱা স্থানটোত, গতিকে তাত আমি এটা প্ৰস্তাৱ লৈছোঁ, তাতে এটা স্থায়ী আমি এটা মঞ্চ বনাই পেলাই তাতে আমি ইয়াত বিভিন্ন আমাৰ মিটিং তাতেই হ'ব, আৰু প্ৰতিবাদী মঞ্চ আমি প্ৰতিবাদ তাতেই আমি সাব্যস্ত কৰিম, আৰু তাতে আমি স্বাক্ষৰ অভিযান তাতে কণ্টিনিউ চলি থাকিব। গতিকে আমি ৰাইজক আহ্বান জনাইছোঁ যে অতি সোনকালে যে টোলগেটখন উঠি যায় আৰু যাতে কোনো অজুহাত দেখা পেলাই চৰকাৰে এইখন স্থায়ী কৰিব নোৱাৰে, সেইকাৰণে ৰাইজক আমি ওলাই আহিবলৈ দিছোঁ। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে,
ডাক্তৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিচ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।